ফ্ৰেন্ডছ কি খবৰ আপোনালোকৰ ভালে আছে নিশ্চয় আমিও আছোঁ ভালে আৰু আজি হৈছে শনিবাৰ কাতি বিহু ভাবিছিলোঁ আজিৰ ব্লগটিত মৰ্নিং টু ইভিনিং কি কৰোঁ বা কি দেখাব বিচাৰোঁ দেখাম বুলি ভাবিছিলোঁ কিন্তু নহলকৈ বৰ্তমান সময়লৈ বহুতখিনি কাম কৰা হ'লেই অলৰেডি বিহু বুলি যিহেতু ঘৰ দুৱাৰ মচিব লাগে তুলসীৰ তল এইবোৰ কৰি লোৱা হ'লেই কিন্তু সেইবোৰ দেখুৱাব পৰা নগ'ল যিহেতু ব্যস্ত নহয় জানো লগত থাকে পাহি দিগদাৰ হয় অকণমান সেইকাৰণে সেইখিনি দেখুৱাবলৈ নহ'ল এতিয়া টাইম হৈছে এতিয়া দেৰি হ'ল আৰু টাইম হৈছে ভাত বনাবলৈ ব্ৰেকফাষ্ট আমাৰ হ'ল কেতিয়াবাই ভাত বনাবলৈ হৈছে সেইকাৰণে আজি দুপৰীয়া সাজত কেনেকৈ কি আয়োজন কৰোঁ আপোনালোকক দেখুৱাম আহক তেনেহ'লে চাই লওঁ আজি কাতি বিহুৰ শুভেচ্ছা সকলোকে জনালোঁ আৰু লগতে আশা কৰোঁ সকলোৰে আজিৰ দিনটো খুব ভালদৰে পালন হওক খুব ভালদৰে যায় যাতে আহক তেনেহ'লে ব্লগটি আৰম্ভ কৰোঁ বনাবলৈ লৈছোঁ এখন মিক্স ভেজ তৰকাৰী আৰু ইয়াত লৈছোঁ মই ৰঙালাও কাচকল আৰু আলু ৰঙালাও আৰু কাচকল আমাৰ ঘৰৰে হয় আৰু তাৰ বাবে লৈছোঁ এটা ডাঙৰ সাইজৰ পিঁয়াজ আৰু কেইটামান বুট প্ৰথমতে মই কেৰাহী এখন গৰম কৰি তাত পাঁচফোৰণ কেইটামান দিছোঁ আৰু তেজপাত দি লগতে পিঁয়াজখিনি দি ৰঙচুৱা হোৱাকৈ ভালদৰে ভাজি লৈছোঁ পিঁয়াজখিনি ৰঙচুৱা হোৱাত মই চব্জিখিনি দি দিছোঁ আৰু ভালকৈ লৰাই লৈছোঁ একেবাৰে সাধাৰণভাৱে বনোৱা এখন তৰকাৰী হয় যিহেতু আজি বিহুৰ দিন সেয়েহে বিহুৰ দিনটিত আজি আমি নিৰামিষ বনাইছোঁ আৰু নিৰামিষ তৰকাৰীখন এনেদৰে একেবাৰে সাধাৰণভাৱে বনাইছোঁ আটাইখিনি ভালদৰে লৰাই লৈছোঁ আৰু ইয়াত মই ব্যৱহাৰ কৰিম প্ৰয়োজন অনুসৰি হালধি অলপ জলকীয়াৰ গুড়ি আৰু অলপ জিৰাৰ গুড়ি এতিয়া আৰু কিছু সময় এনেদৰে ঢাকি সিজিবলৈ বুটখিনিও দি লৈছোঁ আটাইখিনি এতিয়া মই লৰাই লওঁ ঢাকনি দি দিলোঁ অলপ সময় সিজক এতিয়া আকৌ লৰাই দিছোঁ ইয়াত মই দিছোঁ অলপ প্ৰয়োজন অনুসৰি গৰম পানী যাতে বস্তুখিনি ভালকৈ সিজি যাব পাৰে সেই হেতুকে একেবাৰে সাধাৰণভাৱে বনোৱা তৰকাৰী সকলোৱে বনাই চাগে এনেদৰে নহয় জানো তথাপিও দেখুৱাইছোঁ যিহেতু মই আজিৰ দিনটো ব্লগ দিবলৈ লৈছোঁ সেইকাৰণে আজিৰ দিনটোত যিখিনি বনাইছোঁ সেইখিনি দিবলৈ চেষ্টা কৰিছোঁ তৰকাৰী প্ৰায় হৈ গৈছে সিজি গৈছে খাবলৈ ৰেডি হৈ গৈছে নেক্সট মই কি বনালোঁ আহকচোন দেখুৱাওঁ এতিয়া বনাবলৈ লৈছোঁ মই ঔটেঙা অলপ কাটি লৈছোঁ আৰু কেৰাহীখন গৰম হোৱাত তাত মিঠাতেল অকণমান দি পাঁচফোৰণ কেইটামান ফুটাই তাত নিমখ আৰু হালধি প্ৰয়োজন মতে দিছোঁ অলপমান লৈছোঁ বনাবলৈ যিহেতু আমাৰ তিনিজন মানুহ মাত্ৰ দুপৰীয়া সাজলৈ সেই হেতুকে আৰু আটাইখিনি ভালকৈ লৰাই লৈছোঁ আৰু ইয়াত দিছোঁ মই অকণমান গুৰ মিঠৈ অকণমান মানে প্ৰায় 1 চামুচ দিছোঁ আৰু আটাইখিনি বস্তু ভালকৈ লৰাই লৈ ইয়াত মই গৰম পানী ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া এৰি দিম সিজিবলৈ ঢাকনখন আঁতৰাই পুনৰ মই এইখিনিত এতিয়া ইয়াত দিম মই জলকীয়াৰ গুড়ি আৰু আটাইখিনি ভালকৈ লৰাই আকৌ সিজিবলৈ দিম যেতিয়ালৈ পানীখিনি কমি নাযায় তেতিয়ালৈ পানী কমি আহিছে খাবলৈ ৰেডি হৈ গৈছে প্ৰায় ঔটেঙাৰ টকখন ৰেডি হৈ গৈছে নেক্সট কি বনাইছোঁ আহকচোন চাওঁ আৰু বনাইছোঁ আজি দুপৰীয়াৰ সাজত জহা চাউলৰ খিচিৰি এয়া খিচিৰি ৰেডি হৈ গৈছে এতিয়া মই বাঢ়ি আছোঁ খাবলৈ দেৰিয়ে হৈ গৈছে আজি যিহেতু বহুতে কাম কৰিবলগীয়া আছিলে সেইকাৰণে খাওঁতে প্ৰায় 2:30 বাজিছে আমি আনদিনা ইমান দেৰিলৈ নাথাকোঁ আজি দেৰি হৈ গৈছে সেয়েহে জল্দি কামবোৰ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু এতিয়া প্ৰায় 5 বাজু হৈছে 4:30 বাজি গৈছে আৰু এতিয়া যা যোগাৰ অলৰেডি কৰি হৈছে তুলসী তলত যিহেতু চাকি বন্তি শৰাই এভাগ আগবঢ়াব লাগিব সেইকাৰণে বহুতখিনি যা যোগাৰ কৰিলোৱে এতিয়া আগবঢ়াব কৰিব সেইখিনি কাম কৰিব বাকী আছে সকলোখিনি দেখুৱাটো মোৰ সম্ভৱেই নহয় ইমান ব্যস্ত কৈ থাকিলে মানুহে হাঁহিবই নেকি আচলতে নাজানো আৰু কিন্তু পাহিৰ সৈতে ঘৰৰ কাম পাহি এই আটাইবোৰ মেনেজ কৰা মোৰ কাৰণে বহুতেই মানে টাফ
দৰে হৈ পৰিছে আৰু বাকী মাসকলৰে কেনেকুৱা কি নাজানো বাৰু মোৰ কাৰণে মুস্কিলেই হয় অকণমান আটাইবোৰ একেলগে মেইনটেইন কৰা এতিয়া যাওঁ শৰাইখনৰ কাৰণে যা যোগাৰ কৰোঁ দেখুৱাই দেখিম আপোনালোকক যিমানখিনি পাৰোঁ যিমানখিনি সম্ভৱ হয় আৰু মই কামবোৰ কৰি আছোঁ আবেলিৰ পৰা কিছু পৰিমাণে যাতে গধূলিলৈ কাম বেছি নৰয় আৰু পাহি আহি মোক ডিষ্টাৰ্ব দি আছে আজি মনটো অলপ বেয়াও লাগিছে পাহিক মই অলপ পিটনো দিলোঁ দিব নালাগে কিন্তু কি কৰিম কিছুমান পৰিস্থিতিত খং উঠি যায় আৰু অকণমান পিটন দি দিলোঁ মনটো আজি বেয়া হৈছে চাকি জ্বলালোঁ আৰু যিহেতু অলপ মনটো বেয়া হৈ আছিলে এইকাৰণে মই পথাৰলৈ গ'লোঁ পথাৰত গৈ চাকি দিলোঁগৈ তাত কিন্তু তাত ভিডিঅ' নকৰিলোঁ এখনমান ফটোকে উঠাই লৈ আহিলোঁ আৰু এতিয়া শৰাইখনৰ বাবে মই যিবোৰ যা যোগাৰ কৰি আছিলোঁ তাৰে অলপ ভিডিঅ' ক্লিপ কৰি ৰাখিবলৈ চেষ্টা কৰিলোঁ মাহ প্ৰসাদবোৰ ধুই কৰি এনেদৰে নাৰিকলবোৰ কাটি লৈছোঁ আৰু যিখিনি কৰিছোঁ মানে অলপ ভিডিঅ' কৰি দিবলৈ চেষ্টা কৰিছোঁ আৰু ইমান অভিজ্ঞ নহয় যেনিবা এইবোৰ কামত মই কিন্তু যিখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰোঁ যদি কিবা ভুল ভ্ৰান্তি দেখে আপোনালোকে আঙুলিয়াই দিব যাতে মই আগলৈ আৰু অলপ এই বিষয়ে জ্ঞাত হওঁ শৰাইখনৰ বস্তুখিনি ৰেডি কৰি মই বাহিৰলৈ লৈ যাম যিহেতু বাহিৰত তুলসী ঢাপটো ৰেডি কৰি ৰখা হৈছে আগৰ পৰাই আছে যেনিবা তুলসী তাতে আজি কেৱল মচি কৰি দিছোঁ আৰু এনেও মাজে সময়ে মচি কৰি থকাই হয় আজি স্পেচিয়েলি বিহুৰ বাবে মচি কৰি দিয়া হৈছে আৰু এতিয়া মই শৰাইখনৰ বস্তুখিনি লৈ যাম আগফাললৈ আৰু যিখিনি পাৰোঁ তাৰে মাজৰ পৰা ভিডিঅ' কৰি দিবলৈ চেষ্টা কৰিছোঁ কিছুমান মুহূৰ্তত ভিডিঅ' কৰাও হোৱা নাই কিন্তু যিখিনি ভিডিঅ' ক্লিপ আছে তাৰে মই আজি ব্লগটি আগবঢ়াইছোঁ আৰু এখন প্ৰায় আগ কৰি দিয়া হৈছে আৰু শৰাইখন আগবঢ়াই দিলোঁ যেনেদৰে পাৰিলোঁ যিমানখিনি চেষ্টা কৰিছোঁ যিমানখিনি পাৰিছোঁ মই ভিডিঅ' কৰি ৰাখিছোঁ ব্লগটিৰ বাবে যাতে দিব পৰা যায় কিন্তু মাজে মাজে কিছুমান ক্ষেত্ৰত ৰৈ গৈছে কৰিবলগীয়া পৰা নোৱাৰাখিনি উপায়ো নাই আচলতে যিখিনি পাৰিছোঁ আৰু দৈনন্দিন জীৱনৰ ব্যস্ততাৰ মাজত সেইখিনিৰে আগবঢ়াইছোঁ এনেদৰে পদূলি মুখতো দি আহিলোঁ বন্তি দিলোঁ তাতেও ধূনাও দিলোঁ ধূপ ঘূৰালোঁ এনেদৰে কৰিলোঁ আৰু যিমানখিনি পাৰিলোঁ মই চেষ্টা কৰিছোঁ এনেদৰে হৈ গ'ল শৰাইখন আৰু এটা বস্তু দেখুৱাওঁ মই আপোনালোকক আমাৰ শেৱালি জুপি চাওকচোন শৰতৰ শেৱালি ইমান ধুনীয়াকৈ ফুলিছে গধূলি হৈছে যিহেতু এতিয়া ফুলিবলৈ আৰম্ভ কৰিছে আৰু ইয়াৰ সুবাসতেই মন ভাল লাগি যায় নহয় জানো শৰতৰ শেৱালি ভাবিলোঁ মোৰ ব্লগটিত আমাৰ শেৱালিজোপাকো আনি দিওঁ ইমান ধুনীয়াকৈ ফুলিছে যিহেতু নানিতো নোৱাৰি নহয় জানো সেয়েহে আৰু ইফালে কৰিলোঁ মোৰ ভিতৰত থকা মই ঢাকোনাখনতো বন্তি দিলোঁ তুলসী তলত শৰাই চৰাই দিয়া হৈ গ'ল চাকি বন্তি দিলোঁ পথাৰতো চাকি বন্তি দিয়া হৈ গ'ল আজি ব্লগটি ইমানতে সামৰণি মাৰিছোঁ ব্লগটি চাই কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব লগতে যদি ভাল লাগিছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ